আপোনালোকে মই অসমৰ মিডিয়াক এটা কথা অনুৰোধ কৰি যে আপোনালোকে এই 8 লাখ লৰা ছোৱালীৰ মূৰকেইটা গৰম কৰি নেপেলাব এটো ভাল কথা নহয় কোনোবা এজনে এটা টুইট কৰি দিলে যে মোৰ ইয়াতে মোৰ মানুহে মোক যোগাযোগ কৰিছে আৰে ভাই তেনেকে পৰীক্ষা ৰিজাল্ট হয় নেকি প্ৰশ্ন কাকত সেবাত আছে তাত তেওঁলোকে প্ৰশ্ন কাকতৰ এক্সামিনেশ্যনৰ ৰিজাল্ট দিব ৰিজাল্ট দিলে যেতিয়া গোটেই অসমৰ দুখীয়া মানুহবিলাকৰ ল'ৰা ছোৱালীবিলাকে পাব চবৰে চকু খুলি যাব এটা 15 তাৰিখে কামাণ্ডো বেটেলিয়নৰ ৰিজাল্ট দিব আপোনালোকে চাব কোনবিলাকে পাব প্ৰথম ক'লে 8 লাখ ষ্টুডেণ্ট কেনেকৈ 12 লাখে পৰীক্ষা দিলে তাৰপিছত ক'লে কেনেকৈ ইণ্টাৰনেট বন্ধ কৰিলে অসমৰ 2 এটা ৰাজনৈতিক দল আৰু সংবাদ মাধ্যম 2 এটা তেওঁলোকে চেষ্টা কৰি আছে যে কেনেকৈ 1 লাখ নিযুক্তিটো বন্ধ হ'ব পাৰে আজি মই ক'লো নহয় ভূপেন বৰাই আলোচনা কৰিব নেকি কংগ্ৰেছে ভাল পাব নেকি যদি 26,000 ল'ৰা ছোৱালীয়ে 1 টকা নিদিয়াকৈ চাকৰি পায় তেওঁলোকে ভাল পাব নেকি আৰে বাবা ৰিজাল্টটোলৈকেতো ৰখক ৰিজাল্টটো ওলাব নহয় যে মুকেশ আম্বানীৰ ল'ৰাই চাকৰি পাইছেনে গাঁৱত পকৰি বিক্ৰী কৰা ল'ৰা ছোৱালীয়ে চাকৰি কৰিছে ৰিজাল্টে ক'ব নহয় এটা ষড়যন্ত্ৰ নহয় মই ভাবোঁ যে এইবিলাক হৈছে মানসিকভাৱে খুব দুৰ্বল যে চাকৰি দি দিব বিজেপিৰ ভাল হৈ যাব আরে বিজেপির ভাল নহয় 26,000 দরিদ্র পরিয়ালর ঘরত খোয়া বোয়ার একটা পথ উজ্জ্বলিব তেওঁলোকৰ পিতৃ মাতৃ অপেক্ষা করে আছে এজন লড়াই কৈছে যে মোর প্রাক্তন বিধায়কে পয়সা খুঁজিছে প্রাক্তন বিধায়কৰ নাম খুঁজিছো কয় নাম না জানো গাড়ি নম্বর কলে না আর এনেকে কিবা গাড়িত আহিব পারে নেকি এখন কি জেমস বন্ডৰ সিনেমা নেকি যে কোনোবাই গাড়ি নম্বর এটা যদি কালি মোরে গাড়ি নম্বরটো কই দিলে এটা কি মোৰ লগত সম্পর্ক কি এটা জেমস বন্ডৰ ফিল্ম নেকি এখন কি জানে আপোনাৰ গাড়ী নম্বৰটোৱে কৈ দিয়ে আৰে বাবা পৰীক্ষাৰ প্ৰশ্ন কেইটা ওলাল ক'ত পালোঁ ফাদিল হ'ল যদি কোনে ফাদিল কৰিলে টকা দিলোঁ যদি কাক দিলোঁ নামটোতো লাগিব এনেকৈ অসমৰ 2 এটা মিডিয়াই যিটো উৎপাত কৰিছে ল'ৰা ছোৱালীবিলাকে পগলা হৈ যাব নহয় 8 লাখ ল'ৰা ছোৱালী নাপায় নহয় আৰে এইবোৰ কাম কৰিব পায় নেকি আজি এজন ল'ৰাই কৈছে টুইট কৰিছে যে মোৰ ওচৰত আহি কৈছে আৰে তেনেকৈতো দালাল অসমত অভাৱ আছে নেকি আজি অসমততো দালালৰ কোনো অভাৱ নাই চবেই ক'ব যে মই চাকৰি দিব পাৰিম টকা দিয়ক কিন্তু তেওঁলোকে টকা লোৱাকেইটাই চাকৰি পাব নেকি সেইটোতো অপেক্ষা কৰিব লাগিব ন ৰিজাল্ট দিয়ালৈকে সংবাদ মাধ্যমৰ এটা ডাঙৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে কিয় আজি প্ৰথম দিনাৰ প্ৰায় 2টামান সংবাদ মাধ্যমে চেষ্টা কৰি আছে প্ৰথম ক'লে ইণ্টাৰনেট কিয় বন্ধ কৰিব লাগে তাৰপিছত ক'লে 9 লাখ ল'ৰা ছোৱালী 12 লাখ কেনেকৈ পৰীক্ষা এমপ্লয়মেণ্ট এক্সচেঞ্জত আহিলে আরে 4টা পরীক্ষাত যদি এজন লড়াই 4টা পরীক্ষা দিয়ে বহি 12 লাখখন নহব নেকি সো কেইটামান সংবাদ মাধ্যমে এটো বহুত চেষ্টা কৰি আছে 2 এজনে আৰু কেইটামান ফ্রাস্ট্রেটেড পলিটিক্যাল পার্টি রিজাল্টৰ দিনাখন পানী গাখীৰ গাখীৰ হৈ যাব ৰিজাল্ট মইটো কৈছো যে দুর্গা পূজাৰ আগত এটা দুর্গা পূজাৰ পিছত এটা দি দিব লাগে ঝামেলা সিদিনাখনেই খতম হৈ যাব আৰু এনেকুৱাবিলাক জেমস বন্ডৰ ফিল্ম নেকি যে গাড়ী নম্বৰ ক'ব আরে পরীক্ষার প্রশ্ন কাকর লিক হওয়ার লগত গাড়ি নম্বর কি সম্পর্ক এইবিলাক করিব নাপায় লড়া ছোৱালী বিলাকে লাস্টত একুকে বিশ্বাস নকৰা হৈ যাব।